মই শ্রদ্ধা মোৰ চেনেল শ্রদ্ধা সাইৰে আন এটি নতুন ভিডিওলে ওয়েলকাম কৰিছো আজি যেহেতু 11 মার্চ তো আজি হৈছে শিবৰাত্রি তো হে কাৰণে এতিয়া মই অলমান উলাই যাও উছৰতে সাবৰ কাৰণে কোট কোট কি আয়োজন চলিছে শিবৰাত্রি মন্দিৰলৈ নুকুমা বাৰু ইনে ৰাস্তাৰ পৰা আৰু এতিয়া সন্ধিয়াই হল এতিয়া আসলতে 5টা বাজিলে তো আজি মই ভিডিওটো অলমান দেৰিকে কৰিছো কাৰণ দিনৰ ভাগত বহুত বিজি আছিলো হেতু কাৰণে তো এতিয়া অলপ উলাই যাও হে কাৰণে চাও কোট কোট কি আয়োজন চলিছে আপোনালোককো পাৰিলে অলমান দেখুৱাই যাম বাৰু তেনহলে কন্টিনিউ কৰি থাকিব ভিডিও তো এতিয়া মই ফার্স্টত এয়া আহিছো লঙ্কেশ্বৰ যেহেতু মোৰ ৰুমৰ পৰা লঙ্কেশ্বৰ বেছি দূৰ নহয় মোৰ নেক্সট ষ্টপেজটোৱে হৈছে লঙ্কেশ্বৰ তো মই ইয়াতে আহিলো অলমান সাবৰ কাৰণে আৰু ইয়াতে এনেদৰে বহুত ভিৰ আছিল আসলতে আৰু দোকান বিলাকো এনেদৰে একদম ৰাস্তাৰ ইমূৰৰ পৰা সিমূৰলৈকে দোকানবোৰ বহিছে যত ভাঙৰ লাডু আৰু বহুত কিবা কিবি তেখেতসকলে বেচিছে আৰু মানুহ বহুত বেছি আছিল আসলতে এনেও লঙ্কেশ্বৰ মন্দিৰত আজিকালি বহুত মানুহ আহে বাৰু কিন্তু যিহেতু আজি শিৱৰাত্রি তো সেইকাৰণে বহুত বেছি ভিৰ আসলতে স্কুটাৰ পাৰ্কিং কৰিবলৈও জেগা নাছিলে আৰু এনেদৰে এয়া আপোনালোকে দেখিছে দোকানবোৰ আৰু এতিয়া মই আহিছো এইফালে জালুকবাৰী ফালে আৰু এয়া জালুকবাৰী ফ্লাইঅভাৰৰ তলত দেখিছে কিমান বেছি মানুহ আসলতে সন্ধিয়া সময়ত জালুকবাৰী এই জেগাখিনি বহুত বেছি ভিৰ হয় যিহেতু এইখিনিত বজাৰ এখনো বহে তো সেইকাৰণে বহুত মানুহ ভিৰ হয় আসলতে এইখিনিত আৰু এতিয়া আহি পালো এয়া আদাবাৰী তিনিআলি ইয়াতো আসলতে এটা সৰু শিৱ মন্দিৰ আছে য'ত এনেদৰে মানুহে অলপ চলপ পূজা কৰি আছিলে নেক্সট এতিয়া মই আহিলো এয়া হৈছে পাণ্ডু বৰা বজাৰ তো ইয়াতে এইটো মন্দিৰতো পূজা হৈ আছিলে তাৰপাছতে লাহেকৈ মই এফালে আহিলো ভূতনাথৰ ফালে আৰু এয়া হৈছে ভূতনাথৰ দৃশ্য ইয়াতো আচলতে বহুত মানুহ আছিলে তো অলপমান আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিলোঁ যিহেতু মই মন্দিৰৰ ভিতৰত সোমোৱা নাই গতিকে বাহিৰৰ পৰাই অলপ অলপ ক্লিপছ মই লৈছোঁ যিমানখিনি পাৰোঁ আৰু এয়া হৈছে শান্তিপুৰ ইয়াৰ ৰাস্তাৰ কাষতে এটা আচলতে সৰুকৈ মন্দিৰ আছে য'ত এনেদৰে শিৱৰাত্ৰি পালন কৰিছে তেখেতসকলে তো নেক্সট মই এয়া আহি পালোঁ কামাখ্যা গেট য'ত নতুনকৈ এখন অভাৰব্ৰিজ দিয়া হৈছে আচলতে অভাৰব্ৰিজখন বহুতেই বেছি ধুনীয়া আৰু চবতকৈ ভাল কথা এই অভাৰব্ৰিজখনত আছে এস্কেলেটাৰ আচলতে গুৱাহাটীত এইবাৰ এনেধৰণৰ অভাৰব্ৰিজ জেগাই জেগাই বহুত বনাইছে আপোনালোকে হয়তো দেখিছে বহুতে তো এইখন কামাখ্যা গেটত বনাই দিছে তো যিহেতু ইয়াতে আহিছোঁ গতিকে এস্কেলেটাৰত নুঠাটো কথাই নুঠে তো সেইকাৰণে অলপমান উঠিলোঁ আৰু বেলেগ ফালে চিৰিও আছে যোনে যেনেকৈ সুবিধা পাৰে তেনেকৈ উঠিব পাৰে আৰু ইয়াতে এলিভেটৰো আছে দুইফালে তো কোনোবাই যদি এস্কেলেটাৰত উঠিব ভয় কৰে তেনেহ'লে এলিভেটৰ দিও উঠি যাব পাৰে আৰু তেখেতসকলে চিম্পলকৈ চিৰিও দি থৈছে সিফালে যাতে সেইফালে দিও মানুহ অহা যোৱা কৰিব পাৰে তো এয়া মই অলপ দেখুৱাই দিলোঁ বহুতে বেছি ধুনীয়া তো এতিয়া মই ৰুম আহি পালোঁ আৰু এতিয়া একচুৱেলি মোৰ মন গৈছে কিবা এটা মিঠা বনাবৰ কাৰণে যিহেতু ঘৰত থাকিলে ক্ষীৰ এইবিলাক বনোৱা হয়েই কিন্তু এতিয়া যিহেতু মই ৰুমত আছোঁ গতিকে ভাবিলোঁ কিবা এটা মিঠা বনাওঁ বেছি নহয় অলপমান যিহেতু খোৱা মানুহ মই অকলেই গতিকে ৰুমত অলপমান বেচন আছে তো মই ভাবিলোঁ অলপমান বেচন বৰ্ফি টাইপ কিবা এটা বনাওঁ বুলি তো আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম বাৰু আৰু তাৰপাছত মিঠাইটো বনোৱা হোৱাৰ পাছত আকৌ যিহেতু ডিনাৰৰ প্ৰিপেৰেশ্যন কৰিব লাগিব আৰু ডিনাৰতো মই ভাবিছোঁ আজি খিচিৰিকে বনাওঁ বুলি যিহেতু শিৱৰাত্রি গতিকে মন্দিৰতো মোৰ এবাৰ যোৱা হোৱা নাই তো সেইকাৰণে ভাবিলোঁ ৰুমতে অলপমান খিচিৰি বনাই খাম বুলি তো আপোনালোকৰ লগত ডেফিনেটলি শ্বেয়াৰ কৰি যাম তো আপোনালোকেও ভিডিঅ'টো কণ্টিনিউ কৰি থাকিব আৰু আচলতে বাহিৰৰ পৰা আহোঁতে মই চিচিমাৰ কাৰণে লৈ আহিছিলোঁ এয়া চানা তো এতিয়া তাই এনজয় কৰি আছে তাই চানা যিহেতু প্ৰত্যেক দিনাই তাই চানা খায় গতিকে আজি যিহেতু দিনত মই ওলাই যোৱা নাছিলোঁ সেইকাৰণে ৰাতিয়ে তাইৰ কাৰণে এনেদৰে লৈ আহিছোঁ তো এতিয়া মই কেৰাহীটোত এয়া দিছোঁ অলপমান ঘি তো এতিয়া মই এই ঘিখিনি বেচন দি দিম তো মই যিহেতু বেছি নবনাওঁ
যেহেতু মই ৰুমত অকলেই খোৱা মানুহ ইমান নাই গতিকে মই অলপমানে বনাম তো এতিয়া মই এইখিনি ভালকে বেচনখিনি দি দিম আৰু বেচনখিনি লগতে মই দিম এইখিনি মই অলপমান ইলাচি হেতা দি লৈছো এইখিনি মই দি দিম ফ্লেভাৰৰ কাৰণে আৰু এতিয়া এই বেচনখিনিৰ কেঁচা গোন্ধটো যোৱালৈকে ভালকৈ ভাজি থাকিব লাগিব যদি কেঁচা গোন্ধটো থাকে তেতিয়া খাবলৈ ভাল নালাগিব গতিকে কেঁচা গোন্ধটো যোৱালৈকে ভাজিব লাগিব মই ফ্লেমটো কম কৰিয়ে লৈছোঁ কাৰণ যিহেতু লোহাৰৰ কেৰাহী খুব সোনকালে হিট হয় সেইকাৰণে মই ফ্লেমটো কম কৰিয়ে এতিয়া বেচনখিনি ভালকৈ এনেকৈ ভাজি ল'ম তো এতিয়া মোৰ বেচনখিনি ভজা কমপ্লিট হৈ গৈছে আৰু যদি আপোনালোকে বেচনখিনি ভাজি থাকিব কন্টিনিউয়াসলি বেচনখিনি লৰাই থাকিব নহলে ধৰি যাব পাৰে তলত তো এতিয়া মোৰ বেচনখিনি কমপ্লিট হৈ গৈছে তো এইখিনি এতিয়া মই এটা বাটিত ট্ৰান্সফাৰ কৰি লম এতিয়া মই আকৌ কেৰাহীটো বহাই দিছো আৰু কেৰাহীটোত এতিয়া মই চেনি গলাই লম তো এতিয়া মোৰ চেনিখিনি গলাই হৈ গৈছে তো ইয়াতে এতিয়া মই যিখিনি বেচন ৰাখিছিলোঁ সেইখিনি মই এতিয়া ইয়াতে দি দিম আৰু এতিয়া ধুনীয়াকৈ এইখিনি মিক্স কৰি ল'ম তো এতিয়া মোৰ এইখিনি হৈ গৈছে বেচনখিনি ধুনীয়াকৈ মই এনেকৈ বনাই ল'লোঁ তো এতিয়া এইখিনি মই ধুনীয়াকৈ এখন প্লেটত উলিয়াই ল'ম আপোনালোকে কেৰাহীতে ৰাখি নিদিব ঠাণ্ডা হ'ব কাৰণে নহ'লে কেৰাহীত চিপকি যায় তো এতিয়া মই ধুনীয়াকৈ এখন প্লেটত এইখিনি উলিয়াই ল'ম চ' আপোনালোকে চাব পাৰে মোৰ বেচনৰ যিটো বৰ্ফি সেইটো ৰেডি হৈ গ'ল একদম চিম্পল ৱেত মই বনাইছোঁ বহুত ইজি হয় আৰু মই এনেকৈ অলপ অলপ ছাইডেদি কাট কৰি দিছোঁ কাৰণ পাছত যেতিয়া শুকাই যাব তেতিয়া উলিয়াবলৈ যাতে ইজি হয় আৰু মই ওপৰত এয়া দিছোঁ নাৰিকল আৰু পিষ্টাচিও তো মই এনেকৈ দি দিছোঁ এতিয়া এইখিনি মই যিহেতু মোৰ মত ফ্ৰিজ নাই গতিকে এইখিনি মই ৰুম টেম্পাৰেচাৰতে অলপমান টাইট হ'ব আপোনালোকে চাব পাৰে মই এতিয়া বেচনৰ বৰ্ফিখিনি এনেকৈ কাটি আনিছোঁ আৰু খাবলৈ বহুতেই বেছি টেষ্টি হৈছে আপোনালোকে ঘৰত ট্ৰাই কৰি চাব আচলতে যিমানে আমি বাহিৰৰ পৰা কিনি নাখাওঁ কিয় ঘৰত বনোৱা বস্তুৰ সোৱাদেই বেলেগ হয় তো বহুত চিম্পল হয় বেচনৰ বৰ্ফিটো আচলতে তো আপোনালোকে ঘৰত নিশ্চয় এবাৰ ট্ৰাই কৰি চাব তো এয়া কালি আচলতে তাইৰ কাৰণে মোৰ ৰাতি শুওঁতে অলপ দেৰি হ'ল কাৰণ তাই কালি ৰাতি আহি পেলাই মোৰ মতে এনেকৈ পোৱালি দিছে আৰু তাই চাৰিটা পোৱালি হৈছে আৰু পোৱালিকেইটা চাওকচোন কিমান কিউট তো এতিয়া মই সিহঁতক এনেকৈ এটা পিল' দি ৰাখিছোঁ পিল'ত আছে সিহঁতে আৰু পাছত বেলেগত আৰু শ্বিফ্ট কৰি দিব লাগিব কিন্তু বৰ্তমান যিহেতু তাই ইয়াতে জন্ম দিছে পিল'টোতে গতিকে পিল'টো মই আঁতৰোৱা নাই এনেকৈ ৰাখি থৈছোঁ আৰু এয়া চাৰিটা তো এতিয়া মোৰ ৰেচপনচিবিলিটি আৰু বাঢ়ি গ'ল চিটিমাৰ লগতে আৰু টিকলু টিকলু চাৰিটা আহিলে এয়া আপোনালোকক দেখুৱাই দিলোঁ আচলতে তাই বনৰীয়া মেকুৰী কিন্তু সেয়াই আৰু জীৱ জন্তুক মৰম দিলে সিহঁতেও যে মৰম বুজি পায় তো তাইও আহি মোৰ ৰুমতে এনেকৈ পোৱালি দিলে কালি চ' হে ভিউৱাৰ্ছ কালি যিহেতু মোৰ ভিডিঅ'টো এণ্ড কৰা নহ'লে তো সেইকাৰণে মই আজি ভিডিঅ'টো এণ্ড কৰিব লৈছোঁ আৰু এতিয়া মই যাব ওলাইছোঁ স্কুললৈ তো আই হোপ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টোত লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্টছ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো হিট কৰি দিব আজিলৈ আহিছোঁ তেনেহ'লে এটি নতুন ভিডিঅ'ত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে হাঁহি থাকক সুস্থ থাকক আৰু মনত ৰাখিব লাভ ইয়াৰ চেল্ফ হামেশা